ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে শুনক, যদি আপোনালোকে হলিডেৰ কিবা প্লেন কৰি আছে কিন্তু লগত পইচা নাই, তেনেহলে 1x বিতত যায় আপোনালোকে বাজি লগাব পাৰে নিজৰ মন পছন্দৰ খেলত। তেনেহলে 1x বিতত যায় আপোনালোকে বাজি লগাওক নিজৰ মন পছন্দৰ খেলত, কাৰণ তাত আছে এ ধৰা হল ক্ৰিকেট, ফুটবল, বাস্কেটবল, ই-স্পৰ্ট, এ বহুত কিবা কিবি আছে। আৰু 1x বিতটো আসলেতে এটা বহুত ডাঙৰ ৰিলায়েবল বুকমেকাৰ হয়, সেইবাবে 100% চিয়ৰ আপোনালোকে ইয়াত জয় হ'ব পাৰিব। আৰু মোৰ সাবস্ক্রাইবাৰসকলে যেতিয়া নেকি ইয়াত জয় হৈ প্ৰথম বাবে ডিপোজিট করিব, তেতিয়া $100 আপোনালোকে এক্সট্রা পাব। গতিকে লিংক আৰু প্ৰমো কোডটো মই পিন কমেন্টত দি দিম, আপোনালোকে যাই তাত বিট লগাওক আৰু পইচা কামাওক। মামাই আসলতে ভাগিন লৰা সকলক একেবাৰে মৰম নকৰে, কিন্তু ভাগিন ছোৱালী সকল দেখিছেনে বাৰু, আপোনালোকে ডিম বুলি কৈ স্কুটি দিয়েই দিলে। ছোৱালীসকলৰ বহুত ফূৰ্তি, হবই দিয়কচোন, মোমায়াকে ইমান মৰমত দিছে স্কুটি, মামাৰ পৰা স্কুটি পাই প্ৰেক্টিচ কৰি কিছু যাই খালত পৰিছে। আকৌ কিছু ছোৱালীয়ে মামাৰ পৰা স্কুটি পাই ঘৰৰ চোতালতা অলৌ তলৌকে ঘূৰি ফুৰিছে। ইমানখিনিলৈকে ঠিকেই আছিলে, 2021ত আচলতে কিছুমান ভাগিনীৰ বাঢ়িছে, মানে লেভেলটো বাঢ়িছে। পিছে এতিয়া আচল কথাটো হল কি, ভাগিন লৰা হয় মামাৰ, ভাগিন লৰা হতে কিমান ভাল পায়, মামাই ফেচবুকত ফটো দিবই নোৱাৰে, হত নহয় হাজাৰত কমেণ্ট মাৰা ভাগিন হতে, কিন্তু সেই সকল ভাগিন লৰাক আপুনি মামা আজি একো নিদিলে। ৱাই মামা ৱাই, দুইফালে কিয় মাৰি থাকে ভাই, একফালে মাৰক না। মামাৰ পৰা আচলতে ভাগিন লৰা হতক লাগে, বাবু তোমালোকক আচলতে কি লাগে? হয় ভাগিন লৰা হতক আচলতে একোখন একোখনকৈ বাইক লাগে। পিছে মামা আপুনি বাইকৰ কথা শুনি কিয় দৌৰিছে? ভাগিন লৰা হতক আচলতে দিবৰ কাৰণে কি আপোনাৰ মন নাই? হব ঠিক আছে, ৱাই মামা আপুনি কিয় পলাই ফুৰিছে? ভাগিন লৰা হতৰ পৰা আচলতে মামাই বহুত কামোৰ পাইছে, বাইক লাগে মানে বাইকেই লাগে, বাকী একো নালাগে। পিছে বহুত চিন্তা কৰি থাকি থাকি মামাই এইকেইটা দিন নিজেই চাইকেল লৈ ঘূৰি ফুৰিছে। বৰষুণ দিলেও চলাম হা, কিন্তু তথাপিতো ভাগিন লৰা হতে নেৰিছে, য'তে পাইছে ত'তে কৈছে ভাগিন লৰা হতক বুলেট দিব। কিন্তু এক মিনিট মামা, আচলতে বুলেট কেতিয়া দিব? এতিয়া নিদিও, খালি হব মামা, হব, আশা এটা যে দিছে শান্তি। আপোনালোকে জানে স্কুটি দিম বুলি কৈ কিমান দিন ৰখাই থাকি থাকি মামাই অৱশেষত এতিয়া দিলে, আকৌ এতিয়া কৈছে যে কি বুলেট দিব, ৰব লাগিব, বহুত ৰব লাগিব, একো নাই ৰব পাৰি, কাৰণ আলামালা নহয় বুলেট দিব। আজিৰ এই ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পালে তেনেহলে লাইক শ্বেয়াৰ কৰি দিয়ক আৰু কমেণ্টত লিখক বুলেট আমাক লাগিবই বুলি। লগতে যিসকলে প্ৰথমবাৰৰ কাৰণে এই চেনেলটোত আহিছে সেইসকলে কি চাই আছে ছাবস্ক্ৰাইব কৰক, কাৰণ নতুন নতুন মজা মজা ভিডিঅ' আহি আছে, ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব। এই ইনষ্টাগ্ৰামত যিসকলে এতিয়ালৈ ফ'ল' কৰা নাই কৰি দিয়ক, হে TRBS ইনটু বুলি আছো, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। তে পুনৰ অন্য এটা ফান্নি ৰষ্টিং ভিডিঅ'ত আপোনালোকক লগ পাম, আজিলৈকে এৰিলো, বাই। মুকেশ বুলেট বুলি ৰজনী টানি আছো বিৰি, সপোন দেখিছো চিগাৰেটৰ, মগল লৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা লৰা, দাদা অলপ দিব নেকি, দিব নেকি।